रदालिक पढ़ाई शुनाई यज्ञ कर पाशे मैं वियत बहिम साम्राज्य एक केवल सिंहासन दुखन और राजमुकुट दुटा तो एक नकलिजे देवता जी विचारे सब हम क्यों भाल लगा ना पेलाय दिलु तो देखुन भाल लागिसिल बुली कइसिली ए कइसो देखुन भाल लगा ना पेलाय दिलु आरो इमान कमलै बस्तु दे तय म हियात कोइ दामी बस्तु नु मय केने कोइ दिउ पैसा केटा देखुन तोर पहार नामते खर्च मुख प्रयोजन होइ थका सत्तेउ मय किना नै तुके आनी दिसिलु ভাল পাও যে তই दादार एया प्रेम नहय जदि प्रेम हय देउतार बिरुद्धे जाबो मयु खियाय भाबि आसु दुयु पापेक पुतेक समानै जेति दुयुरे माजत जदि किबा संघात हय तेतिया कि हबो तार माने तय बरखाक पाहरिलि बरखाक लग पा दुदिने होइसे हेइटुए तु दुदिनते तय मारक बुआरी करि आनिम बुली कथा दिसलि न हे अमर मूर्खामी आसिल आमी बिजनेसमैन हय देउटाय कय बिजनेस आरो आबेग एकेलगे नहय मोर प्रॉफिट कोट काश्मीरी ओ मोर बुधरे तय ठिकै कइस माने काश्मीर लगत तय जिखिनि कथा पातिबि माने बरखाय Oh, oh, oh.
লগ পাই ভালেই হল। বহুত খেলি মেলি লগাইছে আপুনি মোৰ জীৱনত। আপুনি মোক চিনি পোৱা নাইতো। মই কোন? হা? আপুনি মনে মনে থাকিল যে এতিয়া কি বৌ? হা কি বৌ? কলৈকো যাব নোৱাৰা হলো, চাৰিওফালে কেৱল বৌ বৌ বৌ। গোটেই অসমবাসীৰে মই বৌ হৈ গলো। এতিয়া কি হল? এতিয়া আপুনি মনে মনে থাকিল যে কিবাটো কওক। আই লাভ ইউ। কিন্তু তই দেখোন কৈছিলি দেউতাৰে যি বিচাৰে তাকেই হ'ব। মই কিবা সুধিছো ৰুদ্ৰ? তই এতিয়া ডাঙৰ হৈছে, নিজৰ ভাল বেয়া বুজা হৈছে, গতিকে সকলো কথাতে মোৰ পাৰ্মিশ্যন লৈ থকাৰ কোনো দৰকাৰ নাই। আপুনি মনে মনে থাকিল যে কিবাটো কওক। আই লাভ ইউ। কি ক'লে? কি হল, নিজৰ ভাগ্যক বিশ্বাসেই কৰিব পৰা নাই নেকি? ঐ, মই কি কৰোঁ এতিয়া? তোমাৰ বান্ধৱী হয়তো লাজ কৰিছে মোক ক'বলৈ, কিন্তু তোমাক ক'ব মনৰ কথা। দেখাততো তোমাৰ বান্ধৱীক মূৰ্খ যেন নালাগে যে মোৰ প্ৰস্তাৱক না ক'ব। মই আপোনাক ভালদৰে চিনিয়ে নাপাওঁ, কেনেকৈ ক'ব পাৰিলে? তোমাৰ হাতত এতিয়া দুটাই অপশ্যন আছে, হয় মোৰ লগত বিয়াত বহিবা, নহয় তোমাক ঘৰৰ পৰা উঠাই নিম। ঐ, মোক উঠাই নিম বুলি কৈছে, চাচোন সাহস। হাই, আই এম আদি, ইয়াৰ বেষ্ট ফ্ৰেণ্ড। আজি মোৰ বাৰ্থডে, সন্ধিয়া পাৰ্টি আছে, আটাইকে নিমন্ত্ৰণ জনালোঁ। আৰু ৰুদ্ৰ, আমি তাত গৈ কথাবোৰ ভালকৈ পাতিম নেকি? হেপী বাৰ্থডে। থেংক ইউ। হেল্ল'। হেল্ল' ককা। কোন? মই উদিছি, তোমাৰ নাতিনী। ৰং নম্বৰ। মা, ককাই কিয় ৰং নম্বৰ বুলি কৈছে? ছাৰ, আজি ৰুদ্ৰ ছাৰে অফিচৰ পৰা ছুটি বিচাৰিছে। কিয়? লগৰবোৰৰ লগত পাৰ্টি কৰিব হেনো। হয় নেকি? হ'ব দে। ক'লৈ যাওঁ ৰুদ্ৰ? বৰষাক লগ কৰিবলৈ। কাশ্মীৰী নহয় মা, বৰষা। কিন্তু তই দেখোন কৈছিলি দেউতাৰে যি বিচাৰে তাকেই হ'ব। মই কিবা সুধিছো ৰুদ্ৰ? বৰষাই এইখন ঘৰৰ বোৱাৰী হ'ব। দেউতাৰ কি ক'বি? তুমি চাগে শুনা নাই মা,
বৰষাই এইখন ঘৰৰ বোৱাৰী হ'ব। এজনৰ আজি বাৰ্থডে পাৰ্টি আছে, মোকো মাতিছে, মই যাব পাৰিমনে? এইটো কথানো তই মোক সুধিব লাগিলে। তই এতিয়া ডাঙৰ হৈছ, নিজৰ ভাল বেয়া বুজা হৈছ, গতিকে সকলো কথাতে মোৰ পাৰ্মিশ্যন লৈ থকাৰ কোনো দৰকাৰ নাই। যা, গৈ আগে যা। যাব খুজিছ যা, পাৰ্টিটো চাগে ল'ৰাও থাকিব, ল'ৰাবোৰৰ পৰা আঁতৰত থাকিবি। মোক যে তই কথা দিছিলি মনত আছে নহয়? আছে মা, তুমি চিন্তা নকৰিবা, মই পাহৰা নাই। মই কেৱল সেই বৌ বৌ অশান্তিবোৰ বন্ধ কৰিব লাগে, তাৰ পাছত এবাৰো লগ কৰাৰ মন নাই, বাছ। বৰষা যেতিয়া নামে, বৰষা যেতিয়া নামে, দাদাই আপোনাক নিবলৈ পঠিয়াইছে। ছোৱালীৰ আগত কথা কয় নেকি? বিয়া হবা নহলে উঠাই লৈ আহিম। মই যেনেকুৱা তেনেকুৱাই, মোৰ ভাল লাগিছে তাইক, আৰু মোৰ ভাল লগা মানে তাই মোৰেই। এতিয়া তাইক
পতাবৰ কাৰণে মিঠা মিঠা কথা ক'ব নোৱাৰো। মোক ভাল লাগিলেও মোৰ লগত বিয়া হ'ব লাগিব, মোক বেয়া লাগিলেও মোৰ লগত বিয়া হ'ব লাগিব। মানে প্ৰেমতো গুণ থাকিল, তাৰ বাহিৰে কিবা জানিলেহে, সেয়া কৰিয়েতো চলি আছো। নহয় তই কথাটো বুজচোন, চা মোক দেউতাই এটা কথাই শিকাইছে, তই যি বিচাৰ সেয়া তোৰ, হয় তোৰ ওচৰলৈ নিজে নিজে আহিব, নহ'লে তই বলেৰে আনিব লাগিব। কথা সিমান, অ'কে তই যি ভাল দে। আমি এনেকুৱা এজন মানুহৰ বাৰ্থডে পাৰ্টি খাবলৈ গৈ আছোঁ যাৰ আমি নামেই নাজানো। আমি তাৰ বাৰ্থডে পাৰ্টি খাবলৈ যোৱা নাই নহয়, ৰুদ্ৰকে লগ কৰিবলৈ গৈ আছোঁ। আমি নে তই? মানে তই কি বুজাব বিচাৰিছ? চা মোক যদি কোনোবাই ইমান দমত আই লাভ ইউ বুলি ক'লে হয়, তই কি ভাবিছ? মই কেৱল সেই বৌ বৌ অশান্তিবোৰ বন্ধ কৰিব লাগে, তাৰ পাছত এবাৰো লগ কৰাৰ মন নাই, বাছ। পিছত আহিব, আহিলো যেতিয়া মই ডিনাৰ কৰিহে যাম। সিকিমি কি তরা বলি দুসকুতের